মই যে আপোনালোকৰ মাজলৈ আকৌ এটি নতুন শ্বুটিং ভিডিঅ' লৈ আহিছোঁ। এয়া মই শ্বুটিং কৰিব আহিছোঁ আজি কলমনি গাঁৱত। আমি আহক অলপমান পৰিচয় হওঁ। এয়া শনিন্দ্ৰ মোৰ লগ ভাল বন্ধু। আজি গানটোৰ বিষয়ে অলপ কৈ দিব, কি গানত কৰিলে ক'বাৰ? আজি আমাৰ পাপন দাৰ, জনপ্ৰিয় কণ্ঠশিল্পী পাপন দাৰ, আমাৰ এটি নতুন ছং আপোনালোকে শুনিছেই, যিটোত আপোনাৰ বড়ো আৰু তিৱা আৰু আছামিজ এই তিনিটা ভাষা মিক্সিং আছে। জানক সকলোৱে এই গানটো আঁকোৱালি লৈছে। আমি এইটো ভিডিঅ' আজি কভাৰ বনাই আছোঁ আৰু এতিয়া প্ৰায় ফিনিছ হ'ল আৰু গধূলি আমাৰ শ্বট কেইটামান আছে। সেইকেইটাৰ পিছতে আপোনালোকৰ মাজত অহা সপ্তাহত বা 4-5 দিনৰ ভিতৰত তেনেকুৱাত আমি আপোনালোকৰ ইউটিউব চেনেলত, মানে আছাম কেকেৰ আমদানি ইউটিউব চেনেলত ৰিলিজ কৰিম। আপোনালোকে চাব আৰু লগতে মৰম আজি। আৰু এওঁৰ যিজনী এক্ট্ৰেছ আছে আপোনালোকে চিনি পায়, এওঁৰ ৱাইফ হয়। এয়া আমাৰ এক্ট্ৰেছজনী, এয়া বহি আছে। হয় মিনু বাইদেউ, কেনে লাগিল আজি? ভাল লাগিছেনে? আৰু শ্বট কিমান আছে? এইটো কেই নম্বৰ গীত আপোনাৰ? কেই নম্বৰ গীত? পাঁচটামান কৰিছে নিজৰ হাজবেণ্ডৰ লগত। ৱাও, মই আজিলৈকে বিয়াই পতা নাই, এজনী ছোৱালী পোৱা নাই। ইয়াত ইমানকেইটা ছোৱালী আছে, ইও বিয়া পাতিছে, চব বিয়া হোৱা, ইও বিয়া পাতিছে, ক'ত গ'লে? কিন্তু মই পতা নাই। আপোনালোকৰ তাত যদি কোনোবা ছিংগল ছোৱালী আছে আহিব নাই? এটা হাঁহি আছে। সত্তৰ আহি দে,